আমাৰ বিজেপি কৰ্মী আমি ভাবি আছিলো যে হাৰিয়ানা ইলেকশ্যনত ৰকিবুল হুসেন ডাঙৰীয়াই বৌ মানি থৈছিল কংগ্ৰেছৰ হেৰিঘৰত, আৰু তেওঁৰ টাৰ্গেট আছিল যে হাৰিয়ানা ইলেকশ্যন যদি জিকে, তেওঁতো ৰাজহুৱাভাৱে বক্তব্য দিছিল যে হাৰিয়ানা ইলেকশ্যন কংগ্ৰেছ জিকিব, আমি কংগ্ৰেছ জিকিব, বিজেপি হাৰিব। তেওঁক মানুহৰ ঘৰত বৌ মানি থৈছিলে, মিঠাই আনি থৈছিল। তেওঁ কংগ্ৰেছৰ মানুহে মিঠাই খাব নাপালে বাহি মিঠাই হ'ল। তো আমি বিজেপিৰ মানুহে প্ৰথম কথা, আমি কংগ্ৰেছৰ মানুহক মিঠাই খুৱাবহে বিচাৰিছোঁ, কাৰণ কংগ্ৰেছৰ মানুহে মিঠাই খোৱা মিঠাই খাবলৈ নোপোৱা জিকাৰ বহুত দিন হৈ গ'ল, প্ৰথম কথা। দ্বিতীয় কথা, আমি পুনৰাই নাম দিছোঁ ৰকিবুল হুসেন ডাঙৰীয়া আজিৰ দিনত অসমৰ ৰাজনীতিৰ মুংগেৰীলাল। মুংগেৰীলাল কি হাচিন চাপনত আমি দেখিছিলোঁ যে তেখেতে দিনতে সপোন দেখে, গতিকে তেখেতে সপোন দেখিছিল হাৰিয়ানাত জিকিব, তেখেতে সপোন দেখে ৰাহুল গান্ধীয়ে মোদীজীক ভাঙি দিব, হিমন্ত বিশ্ব শৰ্মাক ভাঙি দিব। চ' গছত কঁঠাল ওঠত তেল, নখাওঁতেই চেলবেল। আজিৰ দিনত ৰকিবুল হুসেন ডাঙৰীয়া অসমৰ আটাইতকৈ টেনশ্যনত থকা পলিটিকেল পাৰ্টিৰ লিডাৰ, তেওঁ প্ৰথম কথা। দ্বিতীয় কথা, ৰকিবুল হুসেন ডাঙৰীয়াই এতিয়াও মনত ভাবি থাকে যে কংগ্ৰেছৰ চৰকাৰ আছে, তেওঁ যেনেদৰে গুণ্ডামি কৰিছিল, তেওঁ যেনেদৰে পলিটিকেলত ভয় ভাবুকি দিছিল, তেওঁ যেনেদৰে ভাবিছিল যে কংগ্ৰেছক ভোট নিদিলে আগতে তেওঁ নিৰ্দেশ দিয়া যা অমুকৰ ঘৰৰ পৰা টিংপাত খুলিয়া, বিজেপি ঘৰৰ মেম্বাৰৰ পৰা, এ জি পি ঘৰৰ মানুহৰ পৰা প্ৰেচাৰ কুকাৰটো উঠাই লৈ আহ, তেওঁ এতিয়া ভাবি আছে এতিয়া তেওঁ তেনেকৈ চামগৈ। সেইকাৰণে তেওঁ আজি যেতিয়া প্ৰশাসন লৈ আহিছিল, তেওঁ নিৰ্দেশ দিছিল যে আমাৰ বিজেপিৰ ফ্লেগ ফালিব লাগে, আমাৰ বিজেপি সদস্য ঘৰত শিলগুটি মাৰিব লাগে। গতিকে আমাৰ সদস্য তাত আছিল, আমাৰ সদস্যই তেওঁলোকক বুজাই কৰি ভালকৈ পঠিয়াই দিওঁতে আমাৰ ওপৰতহে আক্ৰমণ কৰিব চাইছে। কিন্তু তেওঁ এটা কথা এতিয়াও বুজি পোৱা নাই, আজিৰ দিনত আপুনি চাওকচোন, আজি তেওঁ যিকেইখন মিটিঙত ভাষণ দিছে তেওঁ কিমান চিঞৰিব লগা হৈছে। আপোনালোকে যদি বডি লেংগুৱেজ, আপোনালোকে আজিৰ দিনত এজন যদি টক শ্ব'ত এজন ভাল ছাইক্ৰেটিক বহুৱাই, সেই ছাইক্ৰেটিকজনে কৈ দিব পাৰিব ৰকিবুল হুসেনৰ বডি লেংগুৱেজ চাই পেলাই যে ৰকিবুল হুসেন ডাঙৰীয়াই ইতিমধ্যে পৰাজয় স্বীকাৰ কৰিলে। চামগুৰিহেন জেগাত ৰকিবুল হুসেনৰ নিজৰ পঞ্চায়তত আজিৰ দিনত হাজাৰ হাজাৰ মানুহ ওলাইছে ভাৰতীয় জনতা পাৰ্টিৰ সমৰ্থন আৰু ধৰ্মীয় সংখ্যালঘু মানুহ। এই ধৰ্মীয় সংখ্যালঘু চামগুৰিৰ মুছলিম ধৰ্মীয় সংখ্যালঘুক আটাইতকৈ অপকাৰ কৰা ব্যক্তিজনে হৈছে ৰকিবুল হুসেন ডাঙৰীয়া। তেওঁ এতিয়া এটাই বছৰ বুজাব বিচাৰিছে, যদি বিজেপিক ভোট দিয়ে সেইটো হ'ব পাপ, কিন্তু যদি কংগ্ৰেছক ভোট দিয়ে, তানজিল হুসেন তেওঁৰ পুত্ৰক যদি ভোট দিয়ে, তেনেহ'লে চামগুৰি মানুহ বোলে তেতিয়াহে পুণ্য হ'ব। মই সংবাদ মাধ্যমৰ জৰিয়তে মই সেইটো কথা ক'ব বিচাৰিছোঁ, তেওঁ কৈছে যে মোৰ পুত্ৰক ভোট দিয়া চামগুৰি ৰাইজৰ তেতিয়া পুণ্য হ'ব, যদি বিজেপিক ভোট দিয়ে চামগুৰি ৰাইজৰ পাপ হ'ব। গতিকে চামগুৰি যুৱ প্ৰজন্ম, চামগুৰি মহিলা শক্তি, চামগুৰি শিক্ষিত আৰু সচেতন ৰাইজ, চামগুৰি সাধাৰণ খাতি খোৱা ৰাইজ, চামগুৰি হিন্দু হওক, মুছলমান হওক, খ্ৰীষ্টান হওক, বুদ্ধিষ্ট হওক, জৈন হওক, শিখ সকলো ৰাইজে তেওঁ যি সন্ত্ৰাস, তেওঁ যি একনায়কত্ববাদ, ৰকিবুল হুসেন ডাঙৰীয়াৰ যি ভাবুকিৰ ৰাজনীতি, সেই ৰাজনীতিক ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে। খুব দুখ লগা অৱস্থা আজিৰ দিনত ৰকিবুল হুসেনৰ, ৰূপহী পৰা মানুহ আনিব লগা হৈছে। আপোনালোকে চাওক, মানুহ এজন এজনকে চেক কৰক, তেওঁ ধুবুৰীৰ পৰা কংগ্ৰেছৰ গুণ্ডা আনিছে ৰকিবুল হুসেনে, ৰকিবুল হুসেনে গোৱালপাৰাৰ পৰা কংগ্ৰেছৰ গুণ্ডা আনিছে, ৰকিবুল হুসেনে হোজাইৰ পৰা কংগ্ৰেছৰ গুণ্ডা আনিছে, আৰু আজি চামগুৰি ৰাইজৰ সেইটোতে খং উঠিল যে গোৱাল ধুবুৰীৰ মানুহে আহি পেলাই আমাৰ বিজেপিৰ মানুহক খুন্দিয়াবলৈ লৈছে, কিয় সহ্য কৰিব, কথাটো সেইটো। আৰু এটা কথা মই পুনৰাই কৈছোঁ, ৰকিবুল হুসেন ডাঙৰীয়াক মই সতৰ্ক কৰি দিছোঁ, গুণ্ডামি নকৰিব, বিজেপি আপোনাতকৈ বহুত শক্তিশালী, মই এইখিনি ক'ব বিচাৰিছোঁ, গুণ্ডামি নকৰিব। ৰকিবুল হুসেন ফুচফুচনীয়া সাৰ, মই ৰকিবুল হুসেনক চেলেঞ্জ কৰিছো, তেওঁ আমাৰ বিজেপি এজন কাৰ্যকৰ্তাৰ গাত হাত দি দেখুৱাওকচোন। এই আগৰ কংগ্ৰেছ জামানা নাই নহয়, আগৰ কংগ্ৰেছ জামানা নাই, এতিয়া বিজেপি চৰকাৰ চলি আছে, এতিয়া প্ৰশাসন, এতিয়া গণতন্ত্ৰৰ চৰকাৰ চলি আছে, গণতান্ত্ৰিক শাসন ব্যৱস্থা চলিব। আজি ৰকিবুল হুসেনে যিটো ভাবুকি দিছে, এটা এটা শিলগুটিৰ হিচাপ লোৱা হ'ব। আমি চামগুৰিৰ ৰাইজে ৰকিবুল হুসেনৰ প্ৰত্যেকটো ভাবুকিক এটা এটা ভোটৰ দ্বাৰা আমি হিচাপ ল'ম। ৰকিবুল হুসেন ডাঙৰীয়া আজিৰ দিনত ৰকিবুল হুসেন ডাঙৰীয়া যি ভাবুকি দিছে, সেই ভাবুকিক আজিৰ দিনত আমি কেয়াৰে নকৰোঁ। তাৰ পুনৰাবৃত্তিয়ে আজিৰ দিনত কথা হৈছে কি, ভাৰতীয় জনতা পাৰ্টীয়ে আজিৰ দিনত, আগতে আমি অলপ দুৰ্বল আছিলোঁ, এতিয়া আমাৰ যদি নেতৃত্ব, আমাৰ যদি কৰ্মীৰ ওপৰত আক্ৰমণ হ'ব খোজে, আমাৰ ৰাইজেতো প্ৰতিহত কৰিবই প্ৰথম কথা। অথনি আমি বাৰম্বাৰ কৈছোঁ, বিজেপিৰ ৰাইজে, বিজেপিক তেওঁ ভয় খোৱাব চাইছে। আৰু আজিৰ দিনত ৰকিদাই, মাননীয় ৰকিবুল হুসেন ডাঙৰীয়াই এটা কথা বুজি পোৱা নাই যে তেখেতৰ নেতৃত্বত আজিৰ দিনত চামগুৰি ৰাইজ নচলে। তেওঁ এটাই এজেণ্ডা, নিজৰ পুতেকক
এমএলএ করব লাগে। আজির দিন চাওক বিজেপি আজির দিন কি জেনারেশন এক সাবেকার এক নেতা সামগ্রী ইলেকশন খেলিব কারণে আছে সব আছে। আজির দিন রকিবুল হোসেন ডাঙরিয়ায় প্ল্যানিং করে তখন এজন সেকেন্ড লিডার কংগ্রেস ডেভেলপ নকলে কিহর কারণে প্রত্যেক এমএলএ খানাব। গতি মই সামগ্রী সচেতন রাইজর আছো, এই ফাইট সামগ্রী রাইজ আর রকিবুল হোসেন মজার। মানে পুনরায় কোথ রকিবুল হোসেন ডাঙরিয়া আপনি এই মিস এডভেঞ্চার নকরিব যে আগর নিচিনা গুন্ডামি করে আপনি আগর নিচিনা গুন্ডামি করে রেগিং করে। মই পুনরায় রাইজক এটাতে কোথ যে রাইজ রকিবুল হোসেন ডাঙরিয়া এনেকা এজন রাজনীতিবিদ যিজনে কংগ্রেসক ভোট নিদিয়া দেখি পেলাই বিরোধী পক্ষর নেতার ঘর শিশুর কারণে রখা খাদ্য কাহি লই গেছিল কংগ্রেসের মানুষ। উদাহরণ আছে 2006 চনত UDFর হয়ে পেলায় প্রচার চলাব অহা মৌলবী সকলক তেওঁলোকে কিমান বেয়াকে অত্যাচার করেছিল বিজেপিয়ে তো সেইটা কল্পনাও করব নোৱাৰে। ঘরের টিংপাত কংগ্রেসের মানুষে যিদিন রকিবুল হোসেন ডাঙরিয়া 2011 চনের ইলেকশন জিকিছে সেইদিনাখন এজিপি মানুষের ঘরের টিংপাত রকিবুল হোসেনে রাতে খোলাই লৈ গুছি গেছে। গতি রকিবুল হোসেনে সেই উচিত প্রত্যুত্তর পাইছে। প্রত্যেক ক্রিয়ারে একটা প্রতিক্রিয়া থাকে। ভারতীয় জনতা পার্টির সরকার আছে, মই পুনরায় কৈছো হোসেন ডাঙরিয়া এইবোৰ আপুনি ভাবুকি নেদেখাব যে প্রতিটো শিলর উচিত হেৰি দিয়া হব। আপুনি সেইবোৰ ভাবুকি ধুবুরীত দেখাওক, সেইবোৰ ভাবুকি আপুনি কংগ্রেসের এমএলএ খিনিক দেখাওক, আমার সেইবোৰ ভাবুকি নেদেখাব। আপুনি আৰু আজিৰ দিনত মই আৰু এটা পুনরায় কৈছো রকিবুল হোসেন হারাটো রকিবুল হোসেনের পুতেক হারাটো আজিৰ দিনত ভূপেন বৰাই বিচাৰিছে। লাই ডিটেক্টর দিয়ে আপোনালোকে ভূপেন বৰাক টেষ্ট কৰক, লাই ডিটেক্টর দিয়ে আপোনালোকে বেলেগ কংগ্রেসের নেতাক টেষ্ট কৰক। রকিবুল হোসেন ডাঙরিয়া যদি এখন হারিব সেইদিনাখন কংগ্রেসের ডাঙর ডাঙর নেতায় নিজের ঘর মনে মনে ভোজ খাব। কারণ কংগ্রেসেরও রকিবুল হোসেনে বহুত অত্যাচার করে। কংগ্রেসের যদি আভ্যন্তরীণ রাজনীতি এই ভূপেন বৰাক আঁতৰাব কারণে রকিবুল হোসেনের কংগ্রেসের বোলা আন এটা নাম সিগনেচার হোসেন। রকিবুল হোসেনের কংগ্রেস পলিটিক্সত রকিবুল হোসেন ডাঙরিয়ার আন এটা নাম সিগনেচার হোসেন। কাইলে বোলে ধর গৌরব গগৈ ধর প্রেসিডেন্ট হব ভূপেন বৰাক আঁতৰাই এক বছৰৰ পিছত রকিবুল হোসেন ডাঙরিয়ার মূরত সেই কীটা কামুড়ব যে গৌরব গগৈ আঁতৰাবৰ কারণে সিগনেচার আরম্ভ করব। গতি মই মাননীয় রকিদাক কৈছো যে বহুত হল, এইবোৰ কাম নকৰিব, আমার কর্মীক ভাবুকি নিদিব। আমার কামুক আপনি আজি ধর আপনি 50 জন লিডারের মাজত চকু চকু একদম ডিঙি ফুলাই তখেতে ভাষণ দিছে, তখেতে ঢের কথা কৈ আছে বোলে হিমন্ত বিশ্ব শর্মাক তখেতে ভাঙিব, কাইলে বোলে তখেতে এনেকুৱা হব, কেইদিনমানৰ পিছত কব যে তখেতে আমেরিকার রাষ্ট্রপতি সলনি করে দিব। গতি কার কি পরিস্থিতিত আছে আপনাকে নিশ্চয় জানে। বিজেপি খুব শক্তিশালী অবস্থাত আছো। ভারতীয় জনতা পার্টির আটাইতকৈ ডাঙর কথা ধর্মীয় সংখ্যালঘু রাইজ আজি দলে বলে ওলাই আছে, তেওঁলোকক কৰা অত্যাচাৰ প্রতিশোধ নব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।